পোনপ্ৰথমেই মই ধন্যবাদ জনাব খুজিছোঁ অসম এছ'চিয়েশ্যন দিল্লীত, যে আজি সুযোগ দিয়া হৈছে মোক, আমাক সকলোকে সঁচা কথা ক'বলৈ গ'লে, যে আমি আজিৰ দিনটো কিছু গীতেৰে কিছু কথাৰে দেউতাৰ জন্মদিৱসত তেখেতক সোঁৱৰিব পাৰিছোঁ। মই মোৰ আন্তৰিক কৃতজ্ঞতা প্ৰকাশ কৰিছোঁ আপোনালোক সকলোলৈ। দিল্লী, অসম এছ'চিয়েশ্যন দিল্লীৰ লগত সম্পৰ্ক বহু পুৰণা মোৰ। মই নিজেই আছিলোঁ, বহু বছৰ দিল্লীত আছিলোঁ, প্ৰায় যোৱা 25-30 বছৰ ধৰি, আৰু বিভিন্ন সময়ত বেলেগ বেলেগ সদস্য হৈছে, কিন্তু মোৰ বিশেষকৈ মানে ব্যক্তিগতভাৱে বহুতৰ লগত বৰ ভাল ৰিলেশ্যন, মই বহুতক তাতে চিনাকি, এতিয়াও গ'লে লগ পাওঁ। ৰিম বাইদেউ আছে ইয়াতে, বহু পুৰণি চিনাকি, মোৰ মনত পৰে বহুত বহু পুৰণি কথা, আৰু বহু আছে তাতে। দেউতাৰ বিষয়ে কোৱাটো বৰ কঠিন। মই প্ৰায় বিভিন্ন ধৰণৰ অনুষ্ঠানত বা ঘৰুৱা আখৰত আনুষ্ঠানিকভাৱেও বা কেতিয়াবা ইনফৰ্মেলি কৈ আহোঁ। সঁচা কথা ক'বলৈ গ'লে মই 6 বছৰহে পাইছোঁ দেউতাক, কিন্তু মোৰ কাৰণে, মই কেইদিনমান আগতো এটা ইণ্টাৰভিউ দেখাৰ কথা কৈছোঁ, আৰু আৰু মই ৰিপিট কৰোঁ নিজকে এইটো এই কথাটো কওঁতে, কাৰণ মোৰ কাৰণে বৰ এটা ফেচিনেটিং জাৰ্ণি। কাৰণ 6 বছৰ বয়সত খুব সৰু সৰু কিছুমান খুব কম স্মৃতি থাকে, তাৰ মাজৰ পৰা কেইটামান স্মৃতি ডেফিনেটলি আছে। পুত্ৰ হিচাপে পিতৃক সাধাৰণতে মানুহে লগত থাকি পেলাই পিতৃৰ পৰা শিকে, বুজে, জানে, নহয় জানো? কিন্তু মোৰ ক্ষেত্ৰত সেইটো হোৱা নাই। মই দেউতা নোহোৱাৰ পিছত সেইটো একদম এটা আৱেগিক, এটা সেনেকুৱা এটা যাত্ৰাত যাব পাৰিলোঁ হয় ময়ো, আৰু বা মায়ো যাব পাৰিলে হয়। পিছে ক'ৰবাত সেই জীৱন যাত্ৰাত, জীৱন যুঁজত দুখ কষ্ট, সুখ দুখ, হাঁহি কান্দোন, জীৱন সংগ্ৰামৰ মাজত আমি ক'ৰবাত মা আৰু মই এইটো আমি এটা সিদ্ধান্ত লোৱাৰ নিচিনাই, যে ন, উই হেভ টু চেলিব্ৰেট দেউতাজ লাইফ। তাৰে কাৰণটো একদম সহজ সৰল কাৰণ, সেইটো হ'ল কেতিয়াও দেউতাৰ নিচিনা এজন বিশাল ব্যক্তিত্বক মই বা মায়ে, আমি এখন পৰিয়ালৰ পৰিধিৰ মাজত কেতিয়াও বান্ধি থ'ব নোৱাৰোঁ। দেউতা জন্মিছিলে প্ৰত্যেকজন অসমী, অসমবাসী ৰাইজৰ বাবে, শ্ৰোতা ৰাইজৰ কাৰণে, প্ৰত্যেকজন অসমীয়াৰ বাবে। সেইকাৰণে সেই একদম সৰু সেই চুটি 34টা বছৰতে সেই চিৰযুগমীয়া গীতৰ সৃষ্টি কৰি থৈ গ'ল। মই ক'ৰবাত এনেকৈ কওঁ, ইংৰাজীত যে কোৱা হয় নহয়, চিনেমাবোৰত ছাউণ্ড ট্ৰেক থাকে, চিনেমাৰ ছাউণ্ড ট্ৰেক এটা থাকেতো শব্দৰ, যিটো সেইটো কমপ্লিমেণ্ট কৰি থাকে কনষ্টেণ্টলি। কেতিয়াবা এজ এ মিউজিকেল ষ্টুডেণ্ট, মই যিহেতু ক'লোঁ দেউতাক এখন আমাৰ নিজৰ পৰিয়ালৰ পৰিধিৰ মাজত বান্ধি থ'ব কেতিয়াও নোৱাৰোঁ বা আমি খোজাও নাই, ঐশ্বৰিক আত্মা, বিশাল ব্যক্তিত্ব দেউতা জন্মিছিল আমাৰ সকলোৰে কাৰণে। সেইকাৰণে এজ এ মিউজিকেল ষ্টুডেণ্ট, মই এজন যদি নিজকে শ্ৰোতা ৰাইজ হিচাপে লওঁ, মোৰ ঠিক বৰ এটা ভিন্ন নহয়। মোৰো যিখিনি ভাৱ প্ৰকাশ মই কৰিছোঁ, আপোনালোকৰ মনলৈও হয়তো এইটো আহে যে দেউতাৰ গীতবোৰ ক'ৰবাত আমাৰ জীৱনৰ ছাউণ্ড ট্ৰেক নেকি, নহয়? কাৰণ আৱেগৰ জোৱাৰ বিভিন্ন ধৰণৰ হ'ব পাৰে, মই যেনেকৈ ক'লোঁ, দুখ কষ্ট, হাঁহি কান্দোন, সংগ্ৰাম, এইবোৰতো আহিবই জীৱনত। কিন্তু এই প্ৰত্যেকটা ব্যক্তিগত মুহূৰ্ত বা ক্ষণ ক্ষণত গৈ পেলাই আমি দেউতাৰ এটা গীতৰ ফালে কিন্তু দৌৰি যাব পাৰোঁ। ক'ৰবাত সেই গীতটোৱে আমাক কেতিয়াবা আশা দিয়ে, কেতিয়াবা আমাৰ ফূৰ্তিবোৰ আৰু বিয়পাই দিয়ে, আৰু ক'ৰবাত আমাৰ চকু পানী মচি দিয়ে। গতিকে মোৰ কাৰণে বৰ ফেচিনেটিং জাৰ্ণি এইটো, যে মই দেউতাৰ কথা কিন্তু সৰুৰে পৰা আপোনালোকৰ সকলোৰে মাধ্যমেৰে, আপোনালোকৰ সকলোৰে মাজতহে মই জানিছোঁ, বুজিছোঁ বা শিকিছোঁ। কাৰণ মই যিকোনো আখৰত যাওঁ, গাঁৱে গাঁৱে ঘূৰি ফুৰোঁ, অসমত ৰাইজৰ মাজত যাওঁ, প্ৰত্যেকখন ঠাইত কিন্তু গৈ পেলাই মোৰ দেউতাৰ এটা নতুন কথা কোনোবানে কোনোবাই আহি পেলাই কয়। বহু মঞ্চত গৈ পেলাই, মঞ্চত উঠি আহি পেলাই দেউতাই কয়, তোমাৰ দেউতাই ইয়াতে আহি পেলাই তেনেকৈ বহিছিল। কাৰোবাৰ ঘৰলৈ গ'লে কয়, তোমাৰ দেউতাই আহি পেলাই এই কোণাটোত বহি পেলাই এনেকৈ খাইছিল। গতিকে মোৰ কাৰণে বৰ এটা বৰ সুন্দৰ যাত্ৰা, জানেনে? কাৰণ মই যিখন ছবি আঁকি থৈছোঁ দেউতাৰ, মোৰ হিয়াত সাঁচি থৈছোঁ, সেইখন আধৰুৱা ছবি,
মই নজনাকৈ যিখিনি মোৰ কল্পনাৰেহে অকাছবি এখন এখন ৰিয়েলিটি লগত তাৰ হয়তো কোনো সম্বন্ধ নথকা ছবি এখনো হ'ব পাৰে, কিন্তু ৰিয়েলিটিৰ লগত মোক কিন্তু আহি পেলাই লগ লগাই দিয়ে শ্ৰোতা ৰাইজেহে। কাৰণ সেই আধৰুৱা ছবিখনত মই নতুন নতুন কিছুমান কাহিনী, নতুন নতুন কথা, দেউতাৰ বিষয়ে বুটলি বুটলি আনি পেলাই মোৰ সেই ছবিখনত বিভিন্ন ধৰণৰ নতুন ৰং সানি যাওঁ, কেতিয়াবা নীলা, কেতিয়াবা বগা, কেতিয়াবা ৰঙা, কেতিয়াবা বেগুনীয়া। গতিকে ফৰ মি ইটছ এ ৱণ্ডাৰফুল ছৰ্ট অফ ইউ ন' ভেৰি ফেচিনেটিং জাৰ্ণি অফ ডিছকভাৰী অফ মাই ওন ফাদাৰ ইন এ ইন এ ইন এ ভেৰি ডিফাৰেণ্ট ছৰ্ট অফ এ ৱে। গতিকে এইখিনি কথা ক'লোঁ মই, আকৌবাৰ এবাৰ আপোনালোক সকলোলৈ মোৰ কৃতজ্ঞতা প্ৰকাশ কৰিছোঁ। থেংক ইউ ছ' ভেৰি মাছ। কাৰণ ক'ৰবাত মই ভাবোঁ যিটো আমাৰ সামাজিক যিটো পৰিস্থিতি পৰিৱেশ বৰ্তমান বৰ আশা দিয়ে, দেউতাৰ গীতবোৰে, বৰদেউতাৰ গীতবোৰে, তাৰে ভাষা কথা সুৰে হওক, চিৰযুগমীয়া গীত যে সদায় চিৰযুগমীয়া, সেই প্ৰশ্নটোৰ উত্তৰো মই কেতিয়াও পোৱা নাই। এইটো যদি মই শ্বেয়াৰ কৰিবলগীয়া হয়, মই কেইদিনমান আগতো ক'ৰবাত কিছুমান ষ্টুডেণ্টৰ লগত বহি পেলাই কথা পাতি আছিলোঁ, নতুন প্ৰজন্মৰো মই আজিকালি ল'ৰা ছোৱালীৰ লগত গৈ পেলাই কথা পাতোঁ, সিহঁতকো সোধোঁ দেউতাৰ গানকেইটাত কি আছিল তোমালোকে কোৱাচোন, কিন্তু দেৰ ইজ ন' ওৱান ছিংগল কাৰেক্ট আনচাৰ, ইউ ন' ক'ৰবাত এটা সাংঘাতিক এটা সংমিশ্ৰণ হৈছিল, সেইটো সুৰটোত কিবা আছিল নে কণ্ঠটোত কিবা আছিল, আমি ইংৰাজীত যিটো কওঁ পেথছ, নে শব্দ প্ৰকাশত সেই ক্লেৰিটিটো আছিল, সেই সামঞ্জস্যটো। গতিকে ইটছ ইটছ ইনক্ৰেডিবল যে আজি আজি প্ৰায় 45 বছৰ হ'বলৈ গৈছে, 44 ইয়াৰ্ছ, 44 বছৰ পিছতো অবৰ্তমানতো এটা কণ্ঠ বৰ্তমান হৈ থকাটো খুব ডাঙৰ কথা। গতিকে আপোনালোকৰ দৰেই মোৰো কিন্তু সেইটো মই কেতিয়াবা হয়তো আমাৰ আমাৰ সকলোৰে দুৰ্ভাগ্য বুলি ক'ব লাগিব, দেউতা থকা হেতেন মই সেইটো প্ৰশ্নটো কৰিলোঁ হয় যে যে কি, ৱাট ইজ ইট এবাউট এ ছং দেট মেক্স ৰিমেইন ইন ইন দ্য পাব্লিক ডোমেইন, ইন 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 দ্য হিউমেন মাইণ্ড স্পেচ ফৰ ইয়াৰ্ছ এণ্ড ইয়াৰ্ছ এণ্ড ডেকেডছ আফটাৰ ডেকেডছ, উইচ ইজ এবছলিউটলি ইনক্ৰেডিবল। গতিকে মই ভাবোঁ, মোৰ মোৰ দৃঢ় বিশ্বাস দেউতাৰ এই গীতবোৰ এনেকেই আগুৱাই যাব। আই ডু নট থিংক এইবোৰ মানে মই নাভাবোঁ মানে বিলীন হৈ যাব, যেনেকৈ ব্ৰহ্মপুত্ৰ বৈ গৈ আছে সেনেকৈ দেউতাৰ গীতবোৰ বৈ গৈ থাকিব আৰু সেনেকৈ অসমীয়া মাটিত বিলীন হৈ থাকিব, মাটিত ৰৈ যাব। গতিকে আই থিংক ইটছ ইটছ এ পাৰ্ট ইট নাও ইট হেজ বিকাম এ পাৰ্ট অফ অসমীয়া সংস্কৃতিৰ এটা ডাঙৰ অংশ হৈ পৰিছে দেউতাৰ এই সংগীতৰ ধাৰাটো। গতিকে থেংক ইউ ছ' ভেৰি মাছ যে আমি সুযোগ দিছে আপোনালোকে, এইখিনি কথা মনৰ কথা মই ক'লোঁ আৰু সকলোৱে মিলি আজি দেউতাক কিছু গীতেৰে আৰু কথাৰে সোঁৱৰিছোঁ আমি চবে মিলি। ইমানেই নিজৰ অসমীয়া শ্ৰোতা ৰাইজৰ বাবে দেউতা ইমানেই নিজৰ, ইমানেই আপোন। আপোনাক মই এটা এটা সাধাৰণ এটা সাধাৰণ এটা উদাহৰণ দিওঁ দেই, বহুত মঞ্চত আপোনালোকে বিশ্বাস নকৰিব এনেকুৱাও হৈছে য'ত মই মঞ্চত গান গীত গাই পেলাই নামিছোঁ, মোক কিন্তু আঙুলি টুৱাই দি পেলাই শ্ৰোতা ৰাইজৰ পৰা কোনোবা আহি পেলাই কৈছে তুমি এইখিনি ভুলকৈ গাইছা, দেউতাই এনেকেহে গাইছিল, এইটো শুধৰাই ল'বা। গতিকে এনেকুৱাও হৈছে পাৰে, কিমান খীৰাই খীৰাই দেউতাৰ সেই গীতবোৰ আছে মানুহৰ। গতিকে সেইটো কিন্তু মই আশীৰ্বাদ বুলিহে লওঁ, প্ৰত্যেকটা মুহূৰ্তত মই অনুভৱ কৰোঁ যিটো মৰম চেনেহ দেউতাৰ প্ৰতি আছে, আৰু আৰু ক'ৰবাত তাৰে তাৰে হেৰি আমাৰ ওপৰতো পৰে। মই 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 নিজকে যোগ্য বুলি নাভাবোঁৱে, আধা সময়ত শ্ৰোতা ৰাইজৰ মাজত যিহেতু যাওঁ আমি, মা আৰু মই ঘূৰি ফুৰোঁ, ইমান মৰম ৰাইজৰ মৰম চেনেহ, গতিকে মই সঁচাকৈ চিৰকৃতজ্ঞ আমি। প্ৰিয় প্ৰিয় গীত বুলি মোক কেতিয়াবা সোধে, বৰ কঠিন নহয় সেই প্ৰশ্নটোৰ উত্তৰটো দিয়াও, মোৰ কাৰণেও কঠিন হৈ যায়, কিন্তু বিভিন্ন সময়ত বেলেগ বেলেগ গান মনলৈ আহে, এইটো ফটকৈ মনলৈ আহিছে, অলপমান গুণগুণাই দিছোঁ, মই অলপ অলপ গাই দিছোঁ এনেই যিখিনি মনলৈ আহিছে। মৰমৰ বাতৰিবোৰ ফুলৰ বাপুৰি হৈ যদি
খুৰি যায়। মাতটো আহিছে ঠিকে? আহিছে আহিছে। গিটাৰখনো আহিছে নে? আহিছে। মই মই একদম ইনফৰ্মেলি সুধি লৈছো দেই। That's the beauty of these mediums. I think informal is always better. I know. Monongor baturi bur khudor papuri hui judi khuri jai nirok kubita bur nutun nutun hui judi har pai monong baturi bur khudor papuri hui judi khuri jai নীরব কবিতা বোর নতুন নতুন হুই যদি আর পাই ফাগুনর রং লই বরহার গীত হুই তুমি জানু দিবা উপসাই ফাগুনর রং লই বরহার গীত হুই তুমি জানু দিবা উপসাই মন বাতরি বোর ফুল পাপুরি হুই যদি করি যায় নীরব কবিতা বোর নতুন নতুন হুই যদি হার পায় দরারাম দরার স্বপ্নীল দিগন্ত সন্ধিয়া নমায় গৌরীর দেউকাত বিয়রী বেলায় ও স্বপ্নীল দিগন্ত সন্ধিয়া নমায় ও গৌরীর দেউকাত বিয়রী বেলায় কিনু ছবি আঁকি আঁকি যায় কিনু ছবি আঁকি আঁকি যায় নিশার আকাশ বহু এধার লই অসিবানে কি করি ছয় মন বাতরি বোর ফুল পাপুরি হই যদি খুরি যায় নীরব কবিতা বোর নতুন নতুন হই যদি হার পায় ফাগুনর রং লই বরহার গীত হই তুমি জানু দিবা উপসায় ফাগুনর রং লই বরহার গীত হই তুমি জানু দিবা উপসায় মন বাতরি বোর ফুলর পাপুরি হই যদি খুরি যায় নীরব কবিতা বোর নতুন নতুন হই যদি হার পায় যদি হার পায় যদি হার পায় যদি হার পায় এনেকে আমি তেতিয়া এই ভার্চুয়াল স্পেসটোৰ পৰা গৈ পেলাই চোতালত বহিব লাগিব একদম খাটি অসমীয়া মানুহৰ নিচিনাকৈ গোটেইবোৰে বহি পেলাই কোনোবাদিনা আইম শ্বৰ সেইটোৰো সুযোগ ওলাব আমাৰ অহাবাৰ যেতিয়া দিল্লীত থাকিম কিন্তু আপোনালোকে অনুৰোধ কৰিছে মই জানো বহুতো গীতৰ অনুৰোধ থাকিব এই এই গীতটো বাৰু অলপমান মই গুণগুণাই দিছো এইটো মই প্ৰায় গাওঁ বৰ মনলৈ আহে এইটো এইটো লিখিছিল মোৰ আন এজন বৰদেউতা হেমেন হাজৰিকা দেৱ তেখেতো আমাৰ মাজত নাই আপোনালোকে জানিব হেমেন বৰদেৱে বৰ সুন্দৰ সুন্দৰ কেইটামান গীত লিখিছিল আৰু মই যেনেকে ক'লো মই মইতো শুনি অহাহে কথা মায়ে কৈছিল এই গীতটো হেনো ৰেডিঅ'ত স্পেচিয়েল প্ৰগ্ৰাম হয় এতিয়াও হয় সেইখিনি সময়ত সেই তাহানি দিনত আৰু হৈছিল এজন এজন বিখ্যাত কম্পোজাৰে তেখেত তেখেতসকলৰ গীতবোৰ এজন গায়ক বা গায়িকাই প্ৰত্যেক মাহে স্পেচিয়েল প্ৰগ্ৰাম এটা হৈছিল বুলি শুনা মই আৰু গাইছিল আৰু এই গীতটো কেনেকৈ দেউতাই হেমেন বৰদেউতাৰ লিখা দেউতাই কিন্তু সুৰ কৰিছিল আৰু মায়ে কোৱা মতে একে শেষৰলৈকে যেতিয়া ৰেকৰ্ডিং হ'ব আৰু একে শেষ মুহূৰ্তলৈকে হেনো গানটো ৰেডি হোৱা নাছিল ফটকৈ দেউতাৰ সেই বিখ্যাত লেম্বৰেটা স্কুটাৰ এখন নীলা ৰঙৰ সেইখন স্কুটাৰত মোৰ মনত আছে সেইখিনি মনত আছে আগফালে মই বহি যাওঁ মা পিছফালে বহে আৰু আমবাৰীত কোৱালিটি আইচক্ৰীমৰ দোকান এখন আছিল
এতিয়াৰ নিচিনাটো আৰু নহয়, গতিকে সেই আইচক্ৰীম খাবলৈ লৈ যায় দেউতাই। সেই স্কুটাৰখন লৈ হেনো দেউতাই দৌৰা দৌৰি কৰি হেমেন বৰদেউতাৰ ঘৰলৈ গৈছিল আৰু তাতে বহি পেলাই প্ৰায় 10-15 মিনিটৰ ভিতৰতে এই গীতটো ৰেডি হোৱা, মানে সেই মুহূৰ্ততে। গতিকে মই অলপ গাই শুনাইছো। ঠিকে আছে নহয়, মাতটো ওলাইছে, ঠিকে গীটাৰখনো গৈছে, আহিছে আহিছে, ক্লিয়াৰ আছে। মোৰ ফাগুন আছেহি আহি ৰৈ, তোমাৰ কথাকে ক'বলৈ আছেনে সময় তোমাৰ, সমীৰৰ খবৰ শুনাৰ অধীৰ নহবঞ্জনা, গীতৰ গভীৰ বেদনা শুনাব খুজিছো অঞ্জনা, তুমি শুনানা তুমি শুনানা। মোৰ ফাগুন আছেহি আহি ৰৈ, তোমাৰ কথাকে ক'বলৈ, মোৰ ফাগুন আছেহি আহি ৰৈ, তোমাৰ কথাকে ক'বলৈ আছেনে সময় তোমাৰ, সমীৰৰ খবৰ শুনা অধীৰ নহবঞ্জনা, গীতৰ গভীৰ বেদনা শুনাব খুজিছো অঞ্জনা, তুমি শুনানা তুমি শুনানা। আছে শান্ত শিষ্ট দুষ্ট কিয় উচ্চ মধ্য তুচ্ছ, আছে শান্ত শিষ্ট দুষ্ট কিয় উচ্চ মধ্য তুচ্ছ, শুকুৰা বগা পাতাম্বি আছে সকলোৰে শুদ্ধ চি, মহাসুখতো কিয়নো দুখী, দুখতো সদায় সুখী, এই সকলো কায়াৰে আছে ছায়া, সকলো কায়াৰে ছায়া, কোলা কোলা বুলি সবাকে কোৱানা তুমি কোৱানা, অধীৰ নহবঞ্জনা, গীতৰ গভীৰ বেদনা শুনাব খুজিছো অঞ্জনা, তুমি শুনানা তুমি শুনানা তুমি শুনানা। ধন্যবাদ।